Now come to the last part of this unit, that is the education and health scenario. Ami beshi details holo na jao, I'll give you some data here also, because without data you cannot explain this scenario. Ami janue je shikhar khetrote hok sasthor khetrote hok northeastern states as a whole the development scenario is not very good compared to some other states of our country. Still, jodi ami data bilak chau, we can observe that most of the data are in the same line of the national average. Kintu average or kotha tu belek. Kisuman states bahut uporat, for example Kerala, education hok, health hok, যথেষ্ট ওপৰত আছে, তেনেকৈ মহাৰাষ্ট্ৰৰ ক্ষেত্ৰত, তামিলনাডুৰ ক্ষেত্ৰত, অন্ধ্ৰপ্ৰদেশৰ ক্ষেত্ৰত, ইভেন ৱেষ্ট বেংগল আমাতকৈ বহুত আগত আছে। তথাপিও নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ যিহেতু আমি আলোচনা কৰিব লাগে, আমি লিটাৰেচি ৰেট যদি চাওঁ, আই হেভ পিকড আপ দ্য ডাটা ফ্ৰম চেঞ্চাছ। এজ ইউ ন' উই হেভ দ্য লেটেষ্ট চেঞ্চাছ অফ 2011, এতিয়া 2021ত আকৌ নতুন ডাটা ওলাব। So for comparison, I have picked up data for two census, 2001 and 2011. Yat ami literacy rate dekhiboloi pasu. Literacy rate jana, number of population that can read and write. Educated and literate, there are differences between these two. Sixth semester student hisabe tumaloke ekhini kotha janae je likhibo pora poribo pora manuhor sankha percentage hisabot dekhua hoy. So yet percentage hisabot ami dekhiboloi paisu, as a whole India's literacy rate was 68.86 in 2001 census, which improved to be 74.04 in 2011. এজ এ হোল নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ আমি দেখিবলৈ পাইছোঁ লিটাৰেচি ৰেচৰ ক্ষেত্ৰত, ৰেটৰ ক্ষেত্ৰত মিজোৰামৰ পজিশ্যন অল ইণ্ডিয়া লেভেলতো খুব ভাল হয়, কোনোবাবাৰ যদি ছেকেণ্ড হয়, কোনোবাবাৰ থাৰ্ড হয়। গতিকে ইয়াত আমি দেখিবলৈ পাইছোঁ মিজোৰাম হেজ দ্য হায়েষ্ট লিটাৰেচি ৰেট ইন বোথ দ্য পিৰিয়ডছ 2001 এণ্ড 2011, 88.80 এণ্ড 91.58 ৰেচপেক্টিভলি। তাৰপিছত আমি দেখিবলৈ পাইছোঁ ত্ৰিপুৰা, ত্ৰিপুৰা ইজ অলছো ডুইং ৱেল, ইট হেজ ইম্প্ৰুভ টু 87.75 ইন 2011 ফ্ৰম 73.19 ইন 2001। তেনেকৈ মণিপুৰ 2001ত থাৰ্ড পজিশ্যনত আছিলে উইথ 70.53%, কিন্তু 2011ত দেখিবলৈ পোৱা গ'ল মণিপুৰ থাৰ্ড পজিশ্যনত নাথাকি থাৰ্ড পজিশ্যনলৈ আহিল ছিকিম, ছিকিমৰ আছিলে 82.20. So all these percentages were higher than the national average. অসমৰ ক্ষেত্ৰত দেখিবলৈ পোৱা গ'ল যে নেশ্যনেল লেভেলতকৈ দুইবাৰতে অসমৰ লিটাৰেচি ৰেচিঅ' ইজ লেছ, এণ্ড অৰুণাচল প্ৰদেশ ইন বোথ দ্য চেঞ্চাছ ইট প্লেচ এট দ্য বটম 54.34ৰ পৰা 66.95 হৈছে, যদিও অৰুণাচলৰ এডুকেশ্যন চিনেৰিও যথেষ্ট পিছপৰা। নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ বাকীকেইখনৰ ক্ষেত্ৰত অৰুণাচল যথেষ্ট পিছপৰি আছে। গতিকে অৰুণাচলত শিক্ষাৰ ক্ষেত্ৰত কৰিবলগীয়া বহুখিনি কথা আছে। এতিয়া যদি আমি হেলথলৈ আহোঁ, হেলথত আমি গোটেইবিলাক ইছ্যুজ ল'ব নোৱাৰোঁ, এছপেক্টছ ল'ব নোৱাৰোঁ। ইয়াত আমি দুটা ইছ্যুজ লৈছোঁ, ইনফেণ্ট মৰ্টেলিটি ৰেট আৰু লাইফ এক্সপেক্টেঞ্চি, অৰ্থাৎ শিশুৰ মৃত্যু পাৰ 1000 জন্মৰ বিপৰীতে কিমান শিশুৰ মৃত্যু হয়। ইট শ্ব'জ দ্য হেল্থ চিনেৰিঅ' ফেচিলিটিজ এভেইলেবল টু দ্য জেনেৰেল পাব্লিক অফ দ্য ষ্টেট। আৰু লাইফ এক্সপেক্টেঞ্চি, যোনটোত আমি এভাৰেজ এজ কিমান বছৰ গড় হিচাপত মানুহ জীয়াই থাকে, চ' আই এম আৰ 2009ৰ পৰা লোৱা হৈছে, 2009 বছৰটোৰ পৰা লোৱা হৈছে। চ' ইয়াত দেখিবলৈ পোৱা গৈছে যে নেশ্যনেল আছিলে 50 per 1000 বাৰ্থৰ এগেইনষ্টত 50 শিশুৰ মৃত্যু হয় নৱজাতকৰ, ইনফেণ্টৰ। আৰু ইট ইজ টু হাই ইন আছাম, ইট ইজ 61, ইট ৱাজ 61 ইন 2009। এতিয়া অকণমান ইম্প্ৰুভ হৈছে যদিও বৰ্তমানৰ ডাটাত, তথাপিও দেখা গৈছে যে এই টেবুলখনত অসমৰ পিছত মেঘালয়া
যথেষ্ট। কিন্তু মণিপুৰ যদি চোৱা যায় তেতিয়া দেখিবলৈ পোৱা যায় ইট ইজ অনলি 16। চ' মণিপুৰত ষ্টেটাছ অফ ইনফেণ্ট ইজ মাচ মোৰ বেটাৰ দেন দ্য ইভেন দ্য নেশ্যনেল এভাৰেজ। বাকী কেইখন ষ্টেটতো দেখা গৈছে যে নেশ্যনেলতকৈ বাকীবিলাকৰ চিটুৱেশ্যনটো যথেষ্ট ভাল, কাৰণ নেশ্যনেলত বহুত কেইখন ষ্টেটছৰ কথা আহি যায়, সেইবিলাক ষ্টেটৰ কেনেকুৱা ধৰণৰ চিনেৰিঅ' সেইটো চাই পেলাই ইয়াত এভাৰেজ এটা পোৱা যায়। লাইফ এক্সপেক্টেঞ্চিত দেখিবলৈ পোৱা গৈছে যে মেঘালয় আৰু মিজোৰামৰ যিটো লাইফ এক্সপেক্টেঞ্চি, অৰুণাচলৰ যিটো লাইফ এক্সপেক্টেঞ্চি, ছিকিম এণ্ড নাগালেণ্ড ত্ৰিপুৰাৰ যিটো লাইফ এক্সপেক্টেঞ্চি, ইট ইজ বেটাৰ দেন নেশ্যনেল লেভেল, বাট আনফৰ্চুনেটলি ইন আছাম ইট ইজ অনলি 62.2। এইটো পিৰিয়ড লোৱা হৈছে 2006ৰ পৰা 2010লৈকে। এতিয়া বাই লেটেষ্ট যিটো ডাটা মই পাইছিলোঁ সেইটোত 63 হৈছে, নেশ্যনেলত 68 হৈছে। কিন্তু তথাপিও অসমত বেলেগ ষ্টেটৰ তুলনাত, অন্য কেইখন নৰ্থ ইষ্টৰ ষ্টেটছৰ তুলনাত অসমৰ যিটো লাইফ এক্সপেক্টেঞ্চি এইটো বৰ বেছি ভাল নহয়। এতিয়া আন এখন টেবুললৈ আমি আহোঁ। এইখনত এভেইলেবিলিটি অফ ডক্টৰ্ছ এণ্ড হস্পিটেলছ, কিমান সংখ্যক ডক্টৰ আৰু হস্পিটেল আছে টু ছাৰ্ভ দ্য পপুলেশ্যন, কাৰণ এইটোৰ পৰা এভেইলেবিলিটি অফ দ্য হেল্থ ফেচিলিটিজ গম পোৱা যায়। তো এইটো দেখিবলৈ পোৱা গৈছে যে এইটো 2011ৰ ডাটা, এতিয়া যথেষ্ট সলনি হৈছে, বহুতখিনি ইম্প্ৰুভ হৈছে, কাৰণ নাম্বাৰ অফ হস্পিটেলছ বাঢ়িছে, নাম্বাৰ অফ ডক্টৰ্ছ বাঢ়িছে, ষ্টিল দ্য চিটুৱেশ্যন ইজ নট এজ পাৰ এক্সপেক্টেশ্যন, উই ন' দেট। ইয়াত দেখিবলৈ পোৱা গৈছে ত্ৰিপুৰা আৰু আসামৰ ক্ষেত্ৰত এভাৰেজ পপুলেশ্যন ছাৰ্ভ বাই গভৰ্ণমেণ্ট হস্পিটেল যথেষ্ট কম আছে, যথেষ্ট প্ৰয়োজন আছে, যে কিয়নো ত্ৰিপুৰাত এখন হস্পিটেলে 1,13,935জনক ছাৰ্ভ কৰিব লাগে, ইমান কম নাম্বাৰ অফ হস্পিটেলছ আছে। এই পপুলেশ্যন অনুসৰি অসমতো তেনেকুৱা, প্ৰায় 20,000 মানুহক এখন হস্পিটেলে ছাৰ্ভ কৰিব লাগে। সেইকাৰণে আমি হস্পিটেলত ভিৰ দেখিবলৈ পাওঁ, ডক্টৰৰ পৰা আমি পাবলগীয়া যিখিনি ছাৰ্ভিচ সেইখিনি নাপাওঁগৈ, কিয়, এইটো এভাৰেজ পপুলেশ্যন ছাৰ্ভ বাই গভৰ্ণমেণ্ট ডক্টৰ দিয়া আছে, পাৰ ডক্টৰ কিমানজন ৰোগী চাবলগীয়া হয়, এইটো অৱস্থা হৈছে আমাৰ নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ ক্ষেত্ৰত। ইণ্ডিয়াৰ ক্ষেত্ৰতো অৱস্থাটো একেই, যিহেতু নৰ্থ ইষ্টাৰ্ণ ষ্টেটছৰ নিচিনাকৈ বিহাৰ, ইউপি, ঝাৰখণ্ড এই ৰাজ্যবিলাক আছে যিবিলাকত যথেষ্ট সংখ্যক হস্পিটেলৰ প্ৰয়োজনীয়তা আছে, দে নিড মোৰ অফ ডক্টৰ্ছ, নাৰ্ছ এণ্ড আদাৰ হেল্থ চাৰ্ভিচ ফেচিলিটিজ। চ' এই গোটেইবিলাকৰ প্ৰভাৱটো কিহৰ ওপৰত পৰে, দ্য ইণ্ডেক্স এট হিউমেন ডেভেলপমেণ্ট ইজ ইনফ্লুৱেঞ্চড বাই দিছ ডাটা। সেইকাৰণে আমি লোৱাৰ কেটেগৰীত যাবলগীয়া হয় হিউমেন ডেভেলপমেণ্টৰ, বা উই বিলং টু দ্য মিডিয়াম কেটেগৰী বিকজ অফ দ্য ডেফিচিয়েঞ্চিজ ইন দিজ এৰিয়াজ, হস্পিটেলছ, ডক্টৰ্ছ, দেন আগেইন ইন কেছ অফ এডুকেশ্যনেল ফেচিলিটিজ, নাম্বাৰ অফ এডুকেশ্যনেল ইনষ্টিটিউশ্যনছ, এইবিলাক আমাক যিমান লাগে সিমান নাই। ঠিক তেনেকৈ আমাৰ অন্যান্য সা সুবিধাবিলাকো শিক্ষা আৰু স্বাস্থ্যৰ ক্ষেত্ৰত যথেষ্ট কম। আমাৰ জেণ্ডাৰ ইনিকুৱেলিটি আছে, আমাৰ ইনকাম ইনিকুৱেলিটি আছে, এণ্ড উই হেভ প্ৰব্লেমছ ইন চেনিটাইজেশ্যন, ৱাটাৰ ছাপ্লাই, এনভাইৰনমেণ্ট এটচেট্ৰা এটচেট্ৰা, হুইচ আৰ ইনফ্লুৱেঞ্চড দ্য এইচ ডি আই হিউমেন ডেভেলপমেণ্ট ইণ্ডেক্স। বিকজ অফ দোজ ৰিজনছ উই আৰ নট এট দ্য কেটেগৰি অফ হাই হিউমেন ডেভেলপমেণ্ট, এণ্ড দেট ইজ স্কোপ ফৰ ইম্প্ৰুভমেণ্ট।